গোৱালপাৰাৰ লক্ষীপুৰত অবৈধ শিলভৰ্তি দুখন ডাম্পাৰ জব্দ কৰে লক্ষীপুৰ আঞ্চলিক বন বিভাগে। বন বিষয়া কুলদীপ দাসৰ নেতৃত্বত যোৱা এটা বন বিভাগৰ দলে বৃহস্পতিবাৰে নিশা জব্দ কৰিবলৈ সক্ষম হয় অবৈধ শিলভৰ্তি ডাম্পাৰ দুখন। গোৱালপাৰাৰ পৰা আগিয়া হৈ আমবাৰী অভিমুখে গৈ থকা অৱস্থাত ৰং চাইড জব্দ কৰে ডাম্পাৰ দুখন। মোটামুটি আমি 10টামান বজাত ওলালোঁ ডিউটিত গৈ থাকোঁতে আমবাৰীৰ ফালে যাওঁতে ৰং চাইড ওচৰত দুখন পালোঁ ডাম্পাৰ, গোৱালপাৰা চাইডৰ পৰা আহি আছিলে। থাকোঁতে গাড়ীৰ চিগনেল দিলোঁ, কাগজ বিচাৰিলোঁ, চালান, তেওঁলোকে চালান দেখুৱাব নোৱাৰি পৰা চালান নাই, তেতিয়া গাড়ী দুখন জব্দ কৰি আমাৰ ৰেঞ্জ অফিচত লৈ আহ। কিমানমান টকাৰ তাত সামগ্ৰী আছিল? তো সামগ্ৰীখিনি 7-8 CM মান হ'ব লাগে আপোনাৰ, মোটামুটি ধৰক ফাইন চাইন লৈ মোটামুটি 30,000 মান টকা আহিব দেখোন। আনহাতে জব্দ হোৱা AS-16C-3611 আৰু AS-16C-3612 নম্বৰৰ ডাম্পাৰ দুখন সম্প্ৰতি লক্ষীপুৰ আঞ্চলিক বন বিষয়াৰ কাৰ্যালয়ত ৰখা হৈছে। লক্ষীপুৰৰ পৰা বেদিশ নাথৰ ৰিপৰ্ট, বি লাইভ নিউজ।